নমস্কাৰ বন্ধু বান্ধৱীসকল মই মোৰ ইউটিউব চেনেল আইমন কালেৰছুলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এই কাপোৰযোৰ কিদৰে কৰিছোঁ সম্পূৰ্ণকৈ দেখাম বুলি ভাবিছোঁ। যিহেতু এই কাপোৰযোৰ বহুত বেছি অৰ্ডাৰ থাকে আৰু এই ডিজাইনটোৰ খুব বেছি মৰম লাগে, সেইটো কাৰণে আজি ভাবিছোঁ আপোনালোকক ইয়াৰ মাজৰ ডিজাইনটো বনাই দেখাম। কিদৰে কৰিছোঁ আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব। এয়া মই এযোৰ মিক্স পাট কাপোৰ লৈছোঁ, এযোৰ হেণ্ডমেড মিক্স পাট হয় দেই। এয়া মই আপোনালোকক বাৰু কিদৰে আঁকিছোঁ সেইখিনি দেখুওৱা নাই। ইয়াত মই ফ্লাৱাৰলেছ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে একেবাৰে শেষলৈকে ভিডিঅ'টো চালে গম পাব, আৰু যিবিলাকে ফ্লাৱাৰলেছৰ কাম কৰে সিহঁতিতো প্ৰায় জানেই। আৰু এই যে ডিজাইনটো দেখিছে নহয়, এই ডিজাইনটোৱে আজি মই দিম, বুকুত পৰাকৈ এই ডিজাইনটো থাকিব। দেখিছে নহয়, ফ্লাৱাৰলেছখিনি মই এপা এপাকৈ কাটি লৈ আঠা লগাই দিলোঁ। আপোনালোকক ডিজাইনটো অলৰেডি আগত মই দেখালোৱেই, আৰু মই ইয়াত B7000 আঠাটো ব্যৱহাৰ কৰিছোঁ। সিমানখিনি আপোনালোকক দেখুওৱা নাই। ইমানখিনি দেখাই থাকিলে কি হয়, ভিডিঅ'টো বহুত বেছি দীঘল হৈ যায়। সেইটো কাৰণে আপোনালোকক খুব থুলমূলকৈ দেখাবলৈ চেষ্টা কৰিছোঁ, আৰু আপোনালোকে বুজি পাব, কাৰণ একেবাৰে সহজ নহয় জানো। ফ্লাৱাৰলেছখিনি কাটি আঠা লগাই দিলোঁ। আঠা লগোৱাৰ পাছত এয়া যে মই ব্লেক কালাৰ দি আছোঁ, এইটো 3D আউটলাইনাৰ হয় দেই, এইটো গ্লিটাৰ নথকা হয়। আৰু এনেদৰে মই দি গৈছোঁ, দেখিছে নহয়, খুবেই সহজ হয়। আৰু এনেদৰে ডিজাইনবিলাক কৰিলে দেখিবলৈ খুব বেছি ভাল লাগে কাপোৰবিলাকত। আৰু যিহেতু এইটো হেণ্ডমেড মিক্স পাট কাপোৰ হয়, কাপোৰটো বহুত বেছি ভাল হয় দেই, আৰু কৰিবলৈও বহুত বেছি ভাল। আৰু এইফালে দেখিছে পাটকেইখনত মই ডিপ গ্ৰীণ কালাৰটো দিছোঁ। পাটত ডিপ গ্ৰীণ কালাৰটো দিলে অলপ দেখিবলৈ বেছি ভাল লাগে, সেয়ে ডিপ গ্ৰীণ কালাৰটোৱে দি দিছোঁ। এনেদৰে মই গোটেই কাপোৰযোৰ কৰিছোঁ। আপোনালোকে একেবাৰে শেষলৈকে ভিডিঅ'টো চাব, আৰু যদি আজি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু যদি ভিডিঅ'টো আপোনালোকৰ বাবে উপযোগী বা মোৰ হাতৰ কামখিনি আপোনালোকে ভাল পায় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো অন কৰি থ'ব, যাতে মই দিয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। আৰু এইফালে দেখিছে পাতখিনি মই ধুনীয়াকৈ দি দিছোঁ। এনেদৰে খুব সাৱধানেৰে পাতত কালাৰ কৰিব, যিহেতু এবাৰ যদি ফেব্ৰিক পৰি যায় ন, তেনেহ'লে তাত উঠাবলৈ অলপ দিগদাৰ হয়। মানে কালাৰ চাপটো থাকি যায়, যিমান আপুনি লগে লগে ধুলেও সেই কালাৰ অলপ চাপটো থাকি যায়, বৰ লেতেৰা লাগে দেখিবলৈ। সেইটো কাৰণে সদায় সাৱধানেৰে কালাৰখিনি কৰিবলৈ চেষ্টা কৰিব। আৰু এনেদৰে গোটেই পাটকেইখিলাত মই কালাৰ কৰি লৈছোঁ। এই কাপোৰযোৰ মানে বহুত বেছি অৰ্ডাৰ থাকে দেই এই ডিজাইনৰ, মানে এই ডিজাইনটো মই এতিয়ালৈকে বহুত কেইযোৰ কাপোৰ কৰিলোঁ। তথাপি আপোনালোকক গোটেই কেইযোৰ দেখুওৱা নাই যদিও, যিকেইটা ডিজাইন অলপ দেখিবলৈ মানে মই যিখিনি মাজত মানে গেও ডিজাইন পৰে ন, মাজৰ যিটো বুকুত পৰা ডিজাইনটো, এই ডিজাইনটো অলপ সাল সলনি কৰি দিওঁ। প্ৰত্যেকক মানে একেটা ডিজাইন দিবলৈ অলপ বেয়া লাগে, কাৰণ একেটা ডিজাইনৰ কাপোৰ পিন্ধি থাকিলে ভাল নালাগে, সেয়েহে অলপ ডিজাইনবিলাক ইফাল সিফাল কৰি দিওঁ। এয়া দেখিছে মই পাটকেইখিলাত কালাৰ কৰি কমপ্লিট কৰিলোঁ, আৰু লগতে ওপৰত এনেদৰে অলপ দেখিবলৈ ভাল হ'বৰ বাবে ফুটফুটকৈ দি দিছোঁ। এয়া দেখিছে মই ফেব্ৰিক কালাৰেই দিছোঁ। আপোনালোকে যদি পাৰে 3D আউটলাইনেও দিব পাৰে, খুব বেছি ভাল লাগে তেতিয়াও। এনেদৰে দিছোঁ। আপোনালোকে বাৰু কেনে পাইছে ক'ব দেই কাপোৰযোৰ। আপোনালোকে যদি এনেধৰণৰ কাপোৰ ল'ব বিচাৰে তেনেহ'লে মোৰ ফেচবুক পেজ আইমন কালেৰছুলত গৈ আপোনালোকে মেছেজ কৰিব পাৰে। মেছেজত মই আপোনালোকক সম্পূৰ্ণ ডিটেইলছ দি দিব পাৰিম, যিহেতু এতিয়ালৈকে মই নাম্বাৰ শ্বেয়াৰ কৰা নাই, নহ'লে নাম্বাৰতে আপোনালোকে যোগাযোগ কৰিব পাৰিলে হয়। কিন্তু আপোনালোকে যদি ল'ব বিচাৰে তেনেহ'লে ফেচবুক পেজ আইমন কালেৰছুলত আপোনালোকে মেছেজ কৰিব। মই তাতে আপোনালোকক মেছেজৰ ৰিপ্লাই দিম, আৰু কাপোৰযোৰ কেনেকৈ পাব আপোনালোকক তাত জনাই দিব পাৰিম। এনেদৰে গোটেই কাপোৰযোৰ কমপ্লিট কৰিছোঁ। আপোনালোকে কাপোৰযোৰ কেনেকুৱা পাইছে প্লিজ জনাবলৈ নাপাহৰিব। আৰু মই এই কাপোৰযোৰত সম্পূৰ্ণকৈ ৰেডি কৰি দিছোঁ। আৰু এইফালে দেখিছে কমপ্লিট কাপোৰযোৰ। দহিখিনি মই এনেদৰে গুঠিছোঁ, ছাইডত হোৱাইট কালাৰ লেছ এনেদৰে দিছোঁ, দেখিছে নহয়। এনেদৰে লেছ দি দিলে দেখিবলৈ খুব বেছি ভাল লাগে, সেয়েহে মই এনেদৰে লেছ দি দিছোঁ।
আৰু আপোনালোকে আজি কাপোৰযোৰ চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব খুব থুলমূলকৈ দেখাবলৈ চেষ্টা কৰিছোঁ যিহেতু ভিডিঅ'টো বহুত বেছি দীঘল হৈ থাকিলে চাবলৈ অলপ মন নাযায় বা অসুবিধা পায় সেয়েহে মই খুব সহজে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ কেনেকুৱা লাগিছে আপোনালোকে প্লিজ একেবাৰে শেষত কমেণ্ট এটা কৰিবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহিছোঁ অন্য এটি ভিডিঅ'ত লগ পোৱা আশাৰে আজিলৈ বাই বাই